আচলতে মই আপোনালোকে জানে সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাৰ মই অতি পুৰণা কৰ্মী দুহেজাৰ পাঁচ চনৰ পৰা সৃষ্টি কৰাই আছোঁ আৰু বেচিকেলি মই ইউটৰ দায়িত্বত আছিলোঁ কিছু বছৰ পৰৱৰ্তী প্ৰায় বাৰ বছৰমান কাল মই পাৰ্টীৰ সংগঠনৰ দায়িত্বত আছোঁ এই সংগঠনৰ দায়িত্বত থাকি মই যিমান ইলেকশ্যন পঞ্চায়ত নিৰ্বাচন লোকসভা নিৰ্বাচন বিধানসভা নিৰ্বাচন কৰিছোঁ কিন্তু মোৰ নেতৃত্বত এইবাৰৰ নিৰ্বাচন ব্যাপকভাৱে পৰাজয় হৈছে পাৰ্টী যথেষ্টখিনি কম ভোট দিছে ৰাইজে যথেষ্টখিনি প্ৰত্যাখ্যান কৰিছে সেইকাৰণে মই দলৰ পদবীৰ পৰা মই সাধাৰণ সম্পাদক সংগঠন আৰু মুখ্য প্ৰৱক্তাৰ দুটা পদৰ পৰাই মই পদত্যাগ কৰিছোঁ যাতে দল হয়তো ফেক্ট ফাইণ্ডিং কমিটি হ'ব তাৰপিছত এইটো এনালাইচিছ হ'ব মই থাকিলে হয়তো বহুতেই এইটো মানে এটা বেলেগভাৱে ল'ব পাৰে মোৰ বিৰুদ্ধে ক্ৰিটিচাইজ কমকৈ কৰিব পাৰে সেইকাৰণে মই ভাবিছোঁ যে মই এই পদ্ধতি থকা নৈতিক অধিকাৰ নাই পাৰ্টীৰ মৰাল ৰেচপঞ্চিবিলিটি লৈ নৈতিক অধিকাৰ স্বীকাৰ কৰি মই প্ৰত্যেক কৰিছোঁ চাওক এইবিলাক কথা মিডিয়াত আমিও শুনিছোঁ কোনো ধৰণৰ কংগ্ৰেছৰ মানুহৰ লগত মোৰ যোগাযোগ হোৱা নাই ময়ো কৰা নাই তেখেতো কৰা নাই কোনো ধৰণৰ এইবিলাক কথা প্ৰশ্নই নুঠে এইবিলাক কিছুমান মানুহৰ মনে সোজা কিছু কাহিনী মিডিয়াত আমি দেখা পাইছোঁ কিন্তু সেইটো আমি ষ্ট্ৰংলি কণ্ডেম কৰিছোঁ যে এনেকুৱা কোনো কথা নহয় আজিও আপোনালোকৰ সন্মুখত কৰিছোঁ মই সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক পাৰ্চত আছোঁ মই মণা বদুদ্দিন আজমল চাহৰ লগত আছোঁ কিন্তু কথাটো হ'ল যে মোৰ যিখিনি ৰিছপন্সিবিলিটি পাৰ্টি এটা হাৰিছে কোনোবাই দায়িত্ব ল'ব লাগিব এই বিপৰ্যয়ৰ দায়িত্বটো কোনোবাইতো ল'ব লাগিব সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাত যিহেতু মই এই দলৰ ওৱান মানে সন্মুখৰ পৰা নেতৃত্ব দিছোঁ সন্মুখৰ পৰা ফাইট কৰিছোঁ মোৰ বোধ হৈছে যে যিখিনি মই দায়িত্ব লৈছিলোঁ যিখিনি মই ফাইট দিছিলোঁ মই ব্যৰ্থ হৈছোঁ মোৰ ব্যৰ্থতা স্বীকাৰ কৰি আৰু এই পৰাজয়ৰ পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি মই প্ৰটেক্ট কৰিছোঁ দলৰ পৰা প্ৰটেক্ট কৰা মইতো এই মুহূৰ্তত মই সভাপতিত্ব ক'ব নোৱাৰিম যে আপুনি পদত্যেক কৰক তো এতিয়া কথা কোনে ৰেচপনচিবিলিটি ল'ব কোনে ৰেচপনচিবিলিটি নল'ব এইটো বেলেগ কথা মই ফিল কৰিছোঁ মোৰ অন্তৰাত্মাই কৈছে যে তুমি ব্যৰ্থ হৈছা তোমাৰ যি দায়িত্ব আছে সেই দায়িত্ব তুমি পালন কৰিব পৰা নাই মই নিজৰ নিজৰ বস্তুটো মই এটা ইণ্টাৰচপেকশ্যন কৰি আত্মদৰ্শন কৰি মই চিন্তা কৰিছোঁ মোৰ এই মুহূৰ্তত পদেক কৰা উচিত মোৰ এই পদত থকাৰ অধিকাৰ এতিয়া নাই তাকো নে পত্য এইবিলাক কথা কোনে কাক কেনেকৈ কৈছে এইবিলাক কথা আমি নাজানো এনেকুৱা অভিযোগ মোৰ তাত অহাও নাই পাৰ্টীৰ প্ৰেছিডেণ্টেও কোৱা নাই বেলেগ পাৰ্টীৰ মাজত আলোচনাও হৈছিল নাই নাজানো মোৰ সন্মুখত কোনো কৰা নাই আৰু আমি সেইকাৰণে আজি বেয়া লাগিছে যে ইমান বছৰ মই দলত থাকিলোঁ দলত একদম ফ্ৰণ্টৰ পৰা নেতৃত্ব দিলোঁ আজি মই ব্যৰ্থ হৈছোঁ আৰু এই ব্যৰ্থতাটো স্বীকাৰ কৰিব লাগিব আৰু এই ব্যৰ্থতাটো স্বীকাৰ নকৰিলে এটা একঘেমি হ'ব মই পত্ৰ খামোচ মাৰি ধৰি থকা হ'ব ন' ডাউট মই এইটো পাঁচ তাৰিখ ৰাতি মানে ছয় তাৰিখ ৰাতিপুৱাই মই এইটো ৰিজাইন দিছোঁ জাষ্ট মানে চাৰি তাৰিখ ৰিজাল্ট হৈছে পাঁচ তাৰিখ মই সমষ্টিৰ পৰা ইয়াত আহিছোঁ আহি সিদিনাখন ৰাতি মই ৰিজাইন দিছোঁ এইটো তাৰ আগতে মই কাৰ লগত আলোচনা হোৱা কিবা কাৰণ দৰ্শাই এইটো কথা নহয় এইটো কেনেবাকৈ লিক হৈছে চাৰি পাঁচদিন পিছত আজি লিক হৈছে এইটো মই প্ৰেছিডেণ্টক দিছিলোঁ পাৰ্টি অফিচত জমা দিছিলোঁ বাৰু আমাৰ পাৰ্টীৰ এক দুজনক আমি দিছিলোঁ যে মই ৰিজাইন দিলোঁ আপোনালোকে বেয়া নাপাব আৰু মই পাৰ্টিত আছোঁ দলত আছোঁ দল হৈ কাম কৰিম দল আকৌ শক্তিশালী কৰিব লাগিব ৰাইজৰ মাজত যাব লাগিব আমাৰ ভুলবিলাক বিশ্লেষণ কৰিব লাগিব এই ভুলৰ পৰা আকৌ সুদৰণি কৰিব লাগিব মূল কথাটো হৈছে মই এতিয়া দায়িত্ব নৈতিক যোৱাবাৰ ৰাহুল গান্ধী ডাঙৰীয়া যেতিয়া ফেইল কৰিছিলে ৰাহুল গান্ধী ডাঙৰীয়াও আমি দেখিছিলোঁ যে ৰিজাইন কৰিছিলে তাত দাছ নাট মিনচ ৰাহুল গান্ধী ডাঙৰীয়াই কংগ্ৰেছ দেৰি গুচি গৈছে এইবাৰ ফাৰ্ণাণ্ডেছ মহাৰাষ্ট্ৰত তেখেতেও ৰিজাইন কৰিছে দলৰ দায়িত্বত থাকিলে ইট ড নট মিন যে ফাড়নাভিছে বিজেপি এৰি গুচি গৈছে তো এই কথাবিলাক যেতিয়া দায়িত্বত থকা যায় আৰু দায়িত্বৰ দায়িত্ব বোধ থকা মানুহবিলাকে ৰিজাইন কৰা উচিত বুলি মই অনুভৱ কৰোঁ মৰাণ বদৰুদ্দিন আজমল চাবৰ মই একান্ত ক্ল'জ মানুহ আপোনালোক হিচাপে জানে আৰু মোৰ সমষ্টিত যোৱাবাৰ যোৱা তিনিটা লোকসভা নিৰ্বাচনত মই মোৰ সমষ্টিৰ পৰা বদৰুদ্দিন আজমল চাবক হায়েষ্ট ভোট দিছোঁ যোৱা তিনিটা পাৰ্লামেণ্টেৰী ইলেকশ্যনতে মই হায়েষ্ট ভোট দিছোঁ মোৰ সময়তো মই এক লাখ ছত্ৰিছ হাজাৰ ভোট পাইছোঁ ডেট মিনছ প্রায় আশি সত্তর আটাত্তর হাজার ভোটত মানে জিকিছ তো ইট ওয়াজ বিগ বেলেস কিন্তু এইবার কেউ মানে মাত্র চল্লিশ হাজারের ওচরা উচি ভোট পালো এইটো একটা বিশ্লেষণের বিষয় যে গোটেই ভারতবর্ষতে মুসলিম মানুষ মোদী ডাঙরিয়া মানে মানে পড়া আতর কারণে বিজেপিকে উচ্ছেদ করে উচ্ছেদ করার গোটেই নাই সেভেন্টি এইট পার্সেন্ট মুসলমান মানুষে এবার কংগ্রেসকে ভোট দিয়েছে আর আদার্স সহযোগী পার্ট সেভেন্টি এইট পার্সেন্ট মুসলিম মানুষের এইবার কংগ্ৰেছক ভোট দিছে তাৰপৰা প্ৰ' কংগ্ৰেছ এটা হাৱা আছিল তেখেতসকলে কিছু বস্তু নেক্সাছ আমাৰ লগত বিজেপিৰ নেক্সাছ আছে বুলি এই কথাটো প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে এনেকুৱা কিছু কাৰণত কাৰণত এইবিলাক হৈছে মই ভাবোঁ সেনেকুৱা কোনো কথা নহয় এটা ফোন ৰেকৰ্ডিং মেটাৰ লৈ এটা ফোন ৰেকৰ্ডিঙৰ বিষয় লৈ কিছুমান কংগ্ৰেছী মানুহক লগত লৈ মিটিং কৰাৰ কাৰণে আমি দুজনৰ চৌকচ কৰিছোঁ আৰু ইয়াত অন্তকলৰ কোনো স্থান ইয়াত নাই আপোনাৰ আগতেও দেখিছে ইউ ডি এফত অন্তকলৰ নহয় আমি সকলে একটা টিম হিসাব কাম করে আছো মোর এই রিজাইনটুকলে ইমান সিরিয়াস হয়েছে বিভিন্ন ধরে বিভিন্ন মতামত দি আছে কিন্তু তো মরাল রেসপন্সিবিলিটি হে করেছি নৈতিক দায়িত্ব স্বীকার করে হে করেছি দলমতো যা নাই জনতার যেটা জনাদেশ আমি স্বীকার করে লোক পাবলিক মাইন্ডেড তো আমি এডমিট করেছো এটুকু আমি অপোজ নকর পাবলিকে যেটা আমার দূরত রাখিছে নো ডাউট আমার কিনা ভুল হয়েছে আর সেই গোটেই ভুলখিন খরচে মারি আলোচনা করা স্বার্থ মই যদি নিজে অৰ্গেনাইজেশ্যনৰ দায়িত্বত থাকি যদি মই বিচাৰি থাকোঁ তেতিয়াহ'লে নহ'ব সেইকাৰণে মই যেতিয়া পদবীৰ পৰা নাথাকিম আৰু যিখিনিয়ে কৰিব তেখেতসকলে যদি মই লগত থাকি পদবীত আছোঁ তেতিয়াহ'লে কিন্তু মোৰ বিষয়ে কথাবিলাক নোলাব মই ভাবোঁ মোক দূৰত ৰাখি বা মোক আঁতৰাই ৰাখি বা মোক লগত ৰাখি কিন্তু পদত নাৰাখি লওক তেতিয়াহ'লে সঁচা কথাবিলাক আৰু ভালকৈ ওলাব তাৰপিছত আমিতো আমাৰ অৱস্থা ভাল হৈ থকা নাই কিছুদিন আগত কংগ্ৰেছে যেতিয়া সার্ভে চলাই সার্ভে তো আমার ভালো লাগা কিন্তু আমি যেফোর্ট দিয়ে কর্মী সকলে নেতাস্ট দিয়ে ক্যর্থ হলো এই কথাটা স্পষ্ট নহলে ইমান ডর একটা ইরোজন নহলহ আর এই ইরোজন ফাইন্ড আউট করবেন কেবাজন আছে আমার আশরাফ আশরাফুল আছে আমার হাফিজ রফিক আছে আমার শামসুল হুদা আছে হাফিজ বসিস আছে নিজানুর আছে নজৰুল আছে মই আছো ডেট মিনচ হিউজ লিডাৰশ্বিপ তাত আছে তো চ' যথেষ্টখিনি বিধায়ক আমাৰ মাজত আছে তাৰপিছতো ইমান চৰম বিপৰ্যয় পাব্লিকে আমাক ক'ৰবাত নহয় ক'ৰবাত বেয়া পাইছে সেইকাৰণে আমাক কিন্তু তেখেতসকলে ভোটৰ পৰা দূৰত ৰাখিছে আমাৰ কাৰণে এটা লেচন দিছে যি আৰ নট ইন ৰাইট পাথ হয়তো তোমালোকে ভাল পথত থকা নাই আমাক সেই মেছেজটো কিন্তু দিছে ইয়াৰ পৰা যদি আমি শিক্ষা নলওঁ ইয়াৰ পৰা যদি আমি বুজি নুঠোঁ তেতিয়া হলে আমার ভাল নহব না। এইটুক কিন্তু বহুত খুব পরিমাণে কংগ্রেসের সাকসেস হইছে। তেখেতকলে বিজেপি বিলি স্টাবলিশ হইছে। তেখেতকলে তেখেতকলে ভোট বিক্রি করিও ইউডিএফক দরকার করিব বিচার। রাজ্য হবার তো তেখেতকলে একই কাম কৰিছে। মানে অ্যালায়েন্স তো ভাঙি দি তেখেত একইটাই কাম কৰিছে। তেখেতকলৰ কার্যকরী সভাপতিৰ পৰা সারি পাঁচজন, সাতজন, আটজন বিধায়ক দল দলৰেই গুচি গৈছে। বিভিন্ন এআইসিসিৰ এফিসিয়েন্সি মানুহ দল দলৰেই গৈছে। প্ৰাক্তন বিধায়ক, প্ৰাক্তনHanghot, ৰাজ্যবা লোকসভা সব গুচি গৈছে। তার ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলে ইষ্টাব্লিছ কৰিবলৈ সক্ষম হৈছে যে আমাৰ লগত বিজেপিৰ নেক্সাছ আছে এই কথাটো ক'ৰবাত নহয় ক'ৰবাত ছাকচেছ হৈছে সেইটো হ'ব পাৰে ওৱান অফ দা কজ মই নানুখোঁ